তো হ্যালো বন্ধুসকল, কি খবৰ তোমালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। তো বন্ধুসকল, মোৰ নাম হৈছে বিকাশ আৰু তোমালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'ত। তো গাইজ, আজিৰ ভিডিঅ'টোত আমি কথা পাতিম যে তোমালোকে নৰ্মেল ফ্ৰী ফায়াৰ কেনেকৈ আপডেট দিব পাৰিবা। তো গাইজ, তোমালোকেতো ফ্ৰী ফায়াৰ মেক্স যিসকলে খেলা, তো সেইসকলেতো প্লে ষ্ট'ৰতে আপডেটটো দিব পাৰিছা। কিন্তু যিসকলে ফ্ৰী ফায়াৰ খেলে, মানে নৰ্মেল ফ্ৰী ফায়াৰ খেলে, তো সেইসকলে কেনেকৈ দিবা তোমালোকৰ গেমটো আপডেট? তো গাইজ, বহুতৰতো ৰেম কম থাকে ন, তো কিছুমানৰ 2 GB ৰেম, কিছুমানৰ 3 GB ৰেম। তো সেইবাবে মই ভাবিছোঁ যে তোমালোকৰ বাবে এইটো ভিডিঅ' মই বনাই দিওঁ, যে তোমালোকৰ বহুত সহায় হ'ব আজিৰ এইটো ভিডিঅ' চাই। তো গাইজ, তাৰে আগতে যদি তোমালোকে আমাৰ চেনেলটো প্ৰথমবাৰ চাইছা, তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু কাষতে থকা বেল আইকনটো দবাই দিয়া। আৰু তোমালোকে যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা না, তো প্লিজ এটা এটা লাইক কৰি দিয়া। আৰু যিসকলে মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, তো মোৰ ইনষ্টাগ্ৰামৰ পেজটো, মানে ইনষ্টাগ্ৰামটো আহি আছে, তো ইয়াত আইডিটো তোমালোকে চাব পাৰিবা আৰু ফ'ল' কৰি দিবা সকলোৱে, অ'কে? তো গাইজ, এতিয়া আমি আহিছোঁ ভিডিঅ'টোৰ ওপৰত। তো গাইজ, প্ৰথমতে তোমালোকে যিকোনো তোমালোকৰ এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব। যেনেকৈ মই এটা ক্ৰোম অ'পেন কৰিছোঁ, তাৰপিছত ফ্ৰী ফায়াৰ বুলি ছাৰ্চ কৰি দিবা। তাৰপিছত আপোনালোকে ইয়াত ডাউনলোড এপিকেট এটা ক্লিক কৰি দিবা। তাৰপিছত আপোনালোকৰ আহিব ফ্ৰী ফায়াৰ ডাউনলোড। তো ফ্ৰী ফায়াৰ এপিকে বুলি আহিছে আৰু তলত আহিছে ফ্ৰী ফায়াৰ মেক্স এপিকে। তো আপোনালোকে ডাউনলোড কৰিব লাগিব ফ্ৰী ফায়াৰ এপিকে। তাৰপিছত আপোনালোকে ডাউনলোড কৰি ল'ব, আৰু যেতিয়া ডাউনলোড হয় তেতিয়া আপোনালোকে আপোনাৰ আগৰ ফ্ৰী ফায়াৰখন ডিলিট কৰি দিব, তাৰপিছত এখন নতুনকৈ ইনষ্টল দিব। তো আপোনালোকৰ ফ্ৰী ফায়াৰখন আপডেট হৈ যাব। তো গাইজ, আজিৰ ট্ৰিকটো বহুত সৰু আছিল আৰু বহুত লাভজনক হয় আপোনালোকৰ বাবে, যিসকলে কম GB ৰেমত গেম খেলে। তো গাইজ, আজিৰ ভিডিঅ'টোত ইমানেই। তো ভিডিঅ'টো যদি ভাল লাগিল, তো প্লিজ ভিডিঅ'টো লাইক কৰি দিবা, তোমালোকৰ ফ্ৰেণ্ডছলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, আৰু যিসকলে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, তো প্লিজ তোমালোকে যাই পেলাই ইনষ্টাগ্ৰামতো ফ'ল' কৰি দিবা, অ'কে? তো লগ পাম তোমালোকক আৰু এটা নতুন ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।